বুলি নকওঁ অনুভৱ বুলি কওঁ কাৰণ প্ৰথম শিকিছো কবিতা বা অনুভৱ কিছুমান লিখিবলৈ কবিতা হৈছে নে নাজানো আৰু আজি এটা বিশেষ দিন গতিকে বিশেষ দিনটোৰ লগত সংগতিয়াকৈ এটা কবিতা আবৃত্তি কৰিব বিচাৰিছো গুৱাহাটী বিশ্ববিদ্যালয়ৰ তুমি মৰম ৰখা ছোৱালীজনী ভাল পাই চোৱা না মোক এবাৰ কিনো যাব তোমাৰ গোলাপৰ পাহিৰ দৰে তোমাৰ দুচকু আকাশৰ জন্তুৰ দৰে তোমাৰ চাৱনি নাজানো কতুৰা মাৰিলে মোৰ 22 বছৰীয়া মেচুৰিটি পাগল হৈ পৰিছো অনুভৱৰ খিৰিকীখন হাবুডুবু খাই উঠিছে তোমাৰ ভাৱনাত তোমাৰ জন্তুৰ দৰে চাউনিত মোৰ শৰীৰৰ ব্লাড চাৰ্কুলেশ্যন মিঠা হৈ যায় তোমাৰ এষাৰি মাতত মোৰ উশাহ নিশাহবোৰ পাগল হৈ যায় ভাল পাই চোৱা না মোক এবাৰ কিনো যাব তোমাৰ কি কলা ইচ্ছুক নহয় বুলি কৈ তোমালৈ থকা মোৰ ধুনীয়া ভাৱনাবোৰক হত্যা নকৰিবা ভাৱনাবোৰতো এখন হৃদয় থাকে অচিনাকি হলো বুলি এইটো হৃদয়হীন নহয় মই মোৰোতো আছে কিছুমান মিঠা মিঠা অনুভৱ তুমি যদি এপাহ গোলাপ হ'ব বিচৰা মই তাৰ পাহি হৈ দেখুৱাম তুমি যদি এখন নদী হ'ব বিচৰা মই তাৰ সোঁত হৈ দেখুৱাম তুমি যদি এটা জোন হ'ব বিচৰা মই তাৰ পোহৰ হৈ দেখুৱাম ভাল পাই চোৱা না মোক এবাৰ কিনো যাব তোমাৰ তুমি যদি এবাৰ হাকোৱা জালুকবাৰী কিনি পেলাম তোমাৰ নামত আকাশৰ তৰা থপিয়াই ধৰি আনি পোহৰৰ মালা গাঁঠিম তোমাৰ নামত হাতৰ তেজেৰে ৰাঙলি কৰি ছবি আঁকি দিম তোমাৰ নামত তোমালৈ এটা অনুৰোধ তোমাৰ মনৰ দলিচাখনত মোক এবাৰ খেলিবলৈ দিয়া তোমাৰ সপোনৰ নগৰখনত মোক এবাৰ উশাহ লৈ চাবলৈ দিয়া তোমাৰ ভাৱনাৰ আকাশখনত মোক এবাৰ তৰা হৈ জিলিকিবলৈ দিয়া মা কসম তোমাৰ মন সপোন ভাৱনা ভাল পোৱাবোৰক ৰঙীন কৰি দিম পুনৰ এবাৰ কওঁ ভাল পাই চোৱা না মোক এবাৰ কিনো যাব তোমাৰ থেংক ইউ বেদান্তলৈ ধন্যবাদ জনাইছো।